এইটো চোৱা, এইটো আমাৰ শৰীৰ আৰু শৰীৰটো আমাৰ ভগৱানৰ দান। এইটো হ'ল আমাৰ শৰীৰ আৰু শৰীৰটো আমাৰ ভগৱানৰ দান। ঈশ্বৰে আমাক শৰীৰটো দান কৰিছে আৰু শৰীৰটো আমাৰ এটা যন্ত্ৰৰ নিচিনা, এটা মেচিনৰ নিচিনা শৰীৰটো। হয়নে? মেচিনে যেনেকৈ কাম কৰে আমিও এনেকৈ কাম কৰি থাকোঁ, হয় নহয়? মেচিন বেয়া হ'লে যেনেকৈ কাম কৰিব নোৱাৰে, আমাৰ যদি শৰীৰত যিকোনো এটা অংগৰ আমাৰ বেমাৰ হয় তেতিয়া আমি কাম কৰিব নোৱাৰোঁ। সেইকাৰণে শৰীৰটো এটা যন্ত্ৰৰ নিচিনা। চকু, কাণ, নাক, হাত, ভৰি আৰু জিভাকে আদি কৰি আমাৰ শৰীৰৰ প্ৰত্যেকটো অংগই আমাৰ কাৰণে আৱশ্যকীয়। চকু, কাণ, নাক, হাত, ভৰি, জিভা আদি কৰি আমাৰ এই শৰীৰৰ প্ৰত্যেকটো অংগই আমাৰ কাৰণে আৱশ্যকীয়। কোনোবা এটা অংগৰ অভাৱ হ'লে আমি কি পৰিম? বিকলাংগ হৈ পৰিম। বিকলাংগ মানে ফিজিকেলি হেণ্ডিকেপ্ড। যিকোনো এটা শৰীৰৰ অংগৰ অভাৱ হ'লে আমি বিকলাংগ হৈ পৰিম। এতিয়াই চকু, কাণ, নাক, জিভা আৰু আমাৰ যে স্কিন দেখিছা, ছাল, এই পাঁচটা ইন্দ্ৰিয়ৰ দ্বাৰা আমাৰ বহুত জন্মে। মানে আমি গম পাওঁ, যেনেকৈ আমি চকুৰে আমি দেখোঁ, কাণেৰে শুনো, জিভাৰে সোৱাদ লওঁ, হয় নহয়? নাকেৰে আমি কি কৰোঁ? গোন্ধ লওঁ, হয়নে? আৰু ছালেৰে আমি কি হয়? অনুভৱ কৰোঁ, ফিল কৰোঁ। এই আমি ইন্দ্ৰিয়ৰ দ্বাৰা আমি গম পাওঁ কি হৈ আছে। চকু আমাৰ শৰীৰৰ এটা সূক্ষ্ম অংগ। চকুটো আমাৰ শৰীৰৰ এটা, দেহৰ এটা সূক্ষ্ম অংগ ন, সৰু এটা অংগ। বস্তুৰ যি ৰূপেই নহওক কিয়, আমি চব বস্তু আমি কি চকুৰ সহায়ত দেখা পাওঁ। চকুৰে আমি কি কৰোঁ? কিতাপ পঢ়োঁ। তোমালোকে চকুৰে কিতাপ পঢ়া ন? চকু নহ'লে আমি কিতাপ পঢ়িব পাৰিম নেকি? নোৱাৰোঁ। চকুৰে আমি কিতাপ পঢ়োঁ আৰু চকুৰে যোনে নেদেখে তেওঁক কি বোলে? তেওঁক অন্ধ বুলি কয়। চকুৰে যোনে দেখা নাপায় তেওঁক কি বুলি কয়? অন্ধ। আৰু আমাৰ শৰীৰৰ এটা শ্ৰেষ্ঠ অংগ হ'ল কি? নাক। আৰু নাক শৰীৰৰ শ্ৰেষ্ঠ এটা অংগ হ'ল নাক। আৰু নাকৰ দ্বাৰা আমি কি কৰোঁ? উশাহ নিশাহ লওঁ, শ্বাস প্ৰশ্বাস, হয়নে? নাকৰ দ্বাৰাই আমি উশাহ নিশাহ আমাৰ কাম চলে। আমি নাকৰ দ্বাৰাই উশাহ নিশাহ লওঁ। উশাহ নিশাহ লৈ আমি জীয়াই আছোঁ ন? আমি যদি উশাহ নিশাহ নলওঁ আমি মৰি যাম। আমাৰ যদি নাকত ধৰি কোনোবাই আমাক এনেকৈ আমাৰ উশাহটো বন্ধ কৰি দিয়ে আমি কি হ'ব? আমি মৰি যাম। আমি উশাহ নিশাহ নোলোৱাকৈ আমি জীয়াই থাকিব নোৱাৰোঁ। এতিয়া যে সুগন্ধ, আমি যে কেতিয়াবা এটা গোন্ধ কওঁ, ইমান ধুনীয়া গোন্ধ, সেইটো আমি ক'ৰ পৰা গম পাওঁ? সেইটো আমি নাকৰ পৰা গম পাওঁ। আৰু এইটো ইমান বেয়া গোন্ধ, চিচি, লেতেৰা, এইটো আমি ক'ৰ পৰা গম পাওঁ? নাকৰ পৰাই গম পাওঁ, হয়নে? আমাৰ এটা অন্যতম শ্ৰেষ্ঠ অংগ হ'ল নাক। তাৰপাছত আহিল মুখ। মুখেৰে আমি কি কৰোঁ? মুখেৰে আমি আহাৰ খাওঁ, হয় নহয়? মুখ আৰু জিভাৰ দ্বাৰা আমি কি কথা ক'ব পাৰোঁ? জিভাই আমাৰ সোৱাদ লয়, হয়নে? আৰু মুখৰ ভিতৰত থকা দাঁতে আমাৰ কি কৰে? আহাৰটো চোবাই দিয়াত আমাক সহায় কৰে আৰু জিভাই আমাক গিলাত সহায় কৰে, হয়নে? আৰু জিভাৰ দ্বাৰাই আমি পাঠ্যপুথিৰ উচ্চাৰণো কৰিব পাৰোঁ। আমি যে কিতাপ পঢ়োঁ, আমি যে প্ৰতিধ্বনি হয়, আমাৰ জিভা, আমাৰ মুখৰ ভিতৰত জিভাৰ সহায়ত আমি, মুখ আৰু জিভাৰ সহায়ত আমি কথা কওঁ, হয়নে? আমি যে ভগৱানৰ প্ৰাৰ্থনা কৰোঁ, গান গাওঁ, কথা কওঁ, এইবিলাক আমি কি কৰোঁ? আমি মুখৰ আৰু জিভাৰ সহায়ত কৰিব পাৰোঁ। তাৰপাছত আমাৰ দুখন হাত আছে, হয় নহয়? আমাৰ দুখন হাত আছে আৰু হাত দুখনৰে আমি সকলোৱে সকলো কাম কৰোঁ। আমি হাত দুখন নহয় জানো কাম কৰিব পাৰিম? নোৱাৰোঁ। আমি হাতৰ সহায়ত আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ, আমি অভিনন্দন কৰোঁ, গ্ৰীট কৰা যে তোমালোকে, হয়নে? হেণ্ডছেক কৰা, হয়নে? আমি হাতেৰে আমি কি কৰোঁ? আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ, আমি হেণ্ডছেক কৰোঁ, হয়নে নহয়? আমি হাতেৰে আমি কাম কৰোঁ, হাতেৰে আমি কি কৰোঁ? হাতেৰে আমি লিখোঁ, হয়নে? আমি যে লিখোঁ, কিহেৰে লিখোঁ? আমি হাতেৰে লিখোঁ, হয় নহয়? আৰু আমাৰ হাতখনত কি আছে? আঙুলি আছে। আৰু আঙুলি নাথাকিলে আমি কাম কৰিব পাৰিম নেকি? নোৱাৰিম। আমাৰ হাতখনত থকা আঙুলিবিলাকেৰে আমি বস্তুবিলাক ধৰোঁ, আমি কাম কৰোঁ, আঙুলিবিলাকেৰে আমি কামবিলাক সম্পন্ন কৰোঁ। আঙুলিবিলাক নহ'লে কি হ'ব? আমি খোৰা, আমি কি হ'ম? আঙুলিবিলাক নহ'লে, আঙুলি নোহোৱা মানুহক কি বুলি কয়? কুঁৱা বুলি কয়। আঙুলি নোহোৱা মানুহক কুঁৱা মানুহ বুলি কয়। আমি আঙুলিবিলাকৰ দ্বাৰাই আমি কাম সিদ্ধ কৰোঁ। আমাৰ প্ৰতিখন হাততে আমাৰ পাঁচটা আঙুলি আছে আৰু সেই পাঁচটা আঙুলিৰে আমি কাম সিদ্ধ কৰোঁ। তুমি যে লিখিবা, লিখোঁতে কলমটো কিহে ধৰিছা? আঙুলি ধৰিছা। আমি যেতিয়া গ্লাছ এটা হোল্ড কৰিম, ধৰিম, তেতিয়া আমি কিহে ধৰিম? আমি আঙুলিৰে ধৰিম, হয়নে? আমি আঙুলিৰেই কামবিলাক সিদ্ধ কৰোঁ। তাৰপাছত আৰু যিবিলাক কাম সিদ্ধ কৰোঁ, আৰু খোৱা, আৰু কি কৈছে, খোৱা, আমাৰ পাত্ৰৰ জৰিয়তে কোৱা হৈছে, খোৰা আৰু কুঁৱা মানুহক আমি সহায় কৰিব লাগে। যিবিলাক খোৰা মানুহ, হয়নে? খোৰা, কুঁৱা, যিবিলাক ফিজিকেলি হেণ্ডিকেপ, সেইবিলাক মানুহক আমি সদায় সহায় কৰা উচিত, হয়নে নহয়?
তোমালোকে কৰানে বাৰু? তোমালোকে কৰা, নিশ্চয় কৰা, মই জানো। আৰু সদায় আমি খৰা খোৰা আৰু কুঁৱা মানুহক আমি সহায় কৰিব লাগে। এতিয়া আহিল আমাৰ কাণ। কাণৰ দ্বাৰা কি হয়? কাণৰ দ্বাৰা আমি কথাবিলাক শুনো। এই মই যে কথা কৈ আছোঁ, তোমালোকে কিহৰে শুনি আছা? কাণৰ সহায়ত শুনি আছা, হয়নে? তোমালোকে কাণেৰে কথাবিলাক মনোযোগ দি শুনা, তেতিয়াহে তোমালোকে বুজি পাবা। এতিয়া মই যে কথাখিনি কৈ আছোঁ, তোমালোকে দুয়োখন কাণৰ সহায়েৰে মনোযোগ দি শুনি আছা, তেতিয়া তোমালোকে কথাখিনি বুজি পাবা আৰু তোমালোকে পঢ়িব পাৰিবা, হয়নে? আৰু যিবিলাক মানুহে কাণেৰে শুনা নাপায় সেইবিলাক মানুহক কলা বুলি কোৱা হয়। কাণেৰে নুশুনা মানুহক কলা বুলি কোৱা হয়। আৰু আমি কাণ দুখনেৰে আমি চব কথা শুনি পাওঁ। ক'ৰবাত গান বাজিছে আমি কাণেৰে শুনিম, হয়নে? ক'ৰবাত চিঞৰ বাখৰ কৰি আছে আমি কাণেৰে শুনিম। আমি কাণেৰে আমি শ্ৰৱণ কৰোঁ, কাণেৰে আমি শুনো। তাৰপাছত আহিল আমাৰ ভৰি দুখন। ভৰি দুখনৰ সহায়ত আমি কি? আমি এঠাইৰ পৰা আন ঠাইলৈ, তোমালোকে স্কুল তোমালোকে যেতিয়া বিদ্যালয়লৈ যাবা, যদি খোজকাঢ়িও বিদ্যালয়লৈ যাব পাৰা, কিহৰ সহায়ত? ভৰি দুখনৰ সহায়ত, হয়নে? কাৰোবাৰ যদি বিপদ আপদ হয় আমি খবৰ ল'বলৈ যাব লাগে, আমি কি ভৰি দুখনৰ সহায়ত যাম? তোমালোকে যে তোমালোকৰ বিদ্যালয়ত তোমালোকৰ স্কুলত খেল ধেমালি কৰা, দৌৰা, হয়নে, ফুটবল খেলা বা ভলীবল খেলা, তোমালোকে কিহৰ সহায়ত, কি ভৰিখনৰ সহায়ত তুমি দৌৰিবা ন? ভৰিখন নহ'লে জানো তোমালোকে দৌৰিব পাৰিবা? নোৱাৰা। তোমালোক আমি এঠাইৰ পৰা আন ঠাইলৈ যাওঁতে আমি ভৰি দুখনৰ সহায়ত আমি এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰোঁ, হয়নে? এই ভৰি দুখনে আমাক ক'লৈকে লৈ যায়? আমাৰ প্ৰাৰ্থনা, তোমালোকৰ ঘৰত নিশ্চয় আমাৰ প্ৰাৰ্থনা গৃহ আছে, তালৈকে তুমি খোজকাঢ়ি যোৱা ন? কিহৰ সহায়ত? ভৰি দুখনৰ সহায়ত। ভৰি দুখন নহ'লে আমি খোজকাঢ়িব নোৱাৰিম আৰু আমাৰ বহুত অসুবিধা হ'ব, হয়নে নহয়? ইয়াৰ বাহিৰেও আৰু আমাৰ শৰীৰত ভিতৰত আমাৰ অংগ আছে, যেনে ধৰা হৃদয়, হয়নে? হৃদয় মানে হ'ল আমাৰ শৰীৰত, হৃদয় মানে হ'ল দ্য হাৰ্ট, হয়নে? হৃদয় আছে আমাৰ, দ্য লাংছ আমাৰ, কি এইটো, এইটো হ'ল আমাৰ হাওঁফাওঁ, আৰু এইটো হ'ল আমাৰ যকৃত, হয়নে? যকৃত, যকৃত আছে, যকৃত মানে হ'ল লিভাৰ, লিভাৰ। এতিয়া এইবিলাকো আমাৰ ভিতৰত, শৰীৰৰ ভিতৰত এইবিলাক অংগ আছে, আৰু এইবিলাক অংগই আমি নজনাকৈ ইহঁতক আমি দেখা নাপাওঁ, আমাৰ শৰীৰৰ ভিতৰত আছে, হয়নে? আৰু নজনাকৈ ইহঁতে নিজৰ কাম কৰি আছে, হয়নে নহয়? হাৰ্টে হাৰ্টৰ কাম কৰি আছে, হয়নে? আমাৰ যে হাৰ্টটো, আমাৰ যে হাৰ্টবিট আমাৰ ক'ত হয়? ইয়াতে হাৰ্টত হয়, হয়নে নহয়? আৰু যে আমি উশাহ নিশাহ লওঁ কিহৰ সহায়ত? হাওঁফাওঁৰ সহায়ত আমি উশাহ নিশাহ লওঁ। আৰু আমি যে খাদ্য খালে হজম হয়, হয়নে নহয়? আমাৰ খাদ্যবিলাক হজম কৰাত সহায় কৰে কিহে? লিভাৰে, হয়নে? এইবিলাক আমাৰ শৰীৰৰ ভিতৰত থকা একো একোটা অংগ, আৰু আমি নজনাকৈ ইহঁতে নিজৰ কাম কৰি আছে, হয়নে নহয়? সেইকাৰণে প্ৰত্যেকটা অংগই আমাৰ কাৰণে আৱশ্যকীয়। সেইকাৰণে আমি শৰীৰটো ভালদৰে ৰাখিব লাগে, আমি জাংক ফুড খাব নালাগে, হয়নে নহয়? তোমালোকে যদি জাংক ফুড খোৱা, বাহিৰৰ খাদ্য বেছিকৈ খোৱা, ঘৰৰ খাদ্য নুখোৱা, তেতিয়া কি হ'ব আমাৰ শৰীৰটো? কি হ'ব আমাৰ শৰীৰটোৰ? বেমাৰ হ'ব, কাৰণ সেইবিলাক আমাৰ কাৰণে ভাল নহয়, শৰীৰৰ কাৰণে অপকাৰী। সেইকাৰণে আমি সদায় ভাল খাদ্য খাব লাগে, আমি এক্সাৰচাইজ কৰিব লাগে, শৰীৰটো আমি চাফ চিকুণ কৰি ৰাখিব লাগে, তেতিয়া আমাৰ কি, শৰীৰটো আমাৰ ভাল কি হ'ব, শৰীৰটো আমাৰ সুস্থ হৈ থাকিব, যিহেতু শৰীৰটো আমাৰ ভগৱানৰ দান, হয়নে? ইমান ধুনীয়া শৰীৰ এটা ভগৱানে দান কৰিছে, আমি হয় সেইকাৰণে সদায় ধুনীয়াকৈ যত্ন কৰি শৰীৰটো আমি ভালদৰে ৰাখিব লাগে। আৰু শৰীৰটো আৰু সকলোৰে কি হৈছে, আমাৰ সকলোৰে মংগল কামনা কৰিবলৈ ভগৱানে আমাক এটা মন দিছে, হয় নহয়? আমি কাৰো প্ৰতি বেয়া ভাৱ ৰাখিব নালাগে, আমি সদায় ভাল চিন্তা, সৎ চিন্তা, ভাল কথা, হয় নহয়? ভাল কথা ক'ব লাগে, সৎ চিন্তা কৰিব লাগে, আমি কাৰো অমংগল বা কাৰো বেয়া কথা আমি চিন্তা কৰিব নালাগে, আমি সকলোকে সদায় সহায় কৰিব লাগে, হয়নে? আমি সকলোকে সহায় কৰিব লাগে। কোনোবাই কান্দি আছে, ধৰা কোনোবাই কান্দি আছে, তুমি হাঁহি আছা, কেনেকৈ বেয়া দেখিব ন? কোনোবাই কান্দি আছে, কোনোবাই পৰি গৈছে, তুমি হাঁহিছা, নাপায়। তেওঁক আমি কি কৰিব লাগিব? সহায় কৰিব লাগিব। তেওঁ পৰিছে, তেওঁক আমি উঠাই দিব লাগিব। তেওঁ কিবা কোনোবা মানুহে কি বিপদত পৰিছে, আমি সদায় সহায় কৰিব লাগে, হয়নে? আমি সকলোৰে দুখত দুখী হ'ব লাগে, সকলোৰে সুখত সুখী হ'ব লাগে,
আমি কারো প্রতি বেয়া মনোভাব আমি রাখিব নাপায়, কারো কারণে বেয়া চিন্তা করিব নাপায়, সদায় আমি ভাল চিন্তা করিব লাগে, ভাল কথা কব লাগে, আর তোমালোকেও সদায় মা দেউতার কথা শুনিব লাগে, হয় নহয়? কাকু আমি বেয়া ডাঙরও সদায় ভাল ব্যবহার করিব লাগে। ভগবানে আমাক সকলকে একটা ধুনিয়া মন দিছে, আমাক ধুনিয়া এখন অন্তর দিছে, হয়নে? সেই কারণে আমি সদায় হাঁহি মাতি সকলরে ভাল চিন্তা করি, আমি সকলরে লগত মিলি জুলি থাকিব লাগে। ঠিক আছে, এতিয়া চাগে তোমালোকে নিশ্চয় পাঠটো বুঝি পাইছা। ধন্যবাদ।